বিশ্বৰ আটাইতকৈ ধুনীয়া 10টা অট্টালিকা ইয়ালৈ যোৱাৰ হেঁপাহ কাৰ নাথাকিব। কোনোবাটো অট্টালিকা দেখাত এটা টৰ্চৰ দৰে, আকৌ আন কোনোবাটো হীৰাৰ টুকুৰা এটাৰ দৰে। এটা অট্টালিকাত আপুনি আকাশত সাঁতোৰাৰ দৰে অভিজ্ঞতা লাভ কৰিব, আকৌ আন এটা অট্টালিকাত আপুনি আকাশৰ ডাৱৰবোৰ হাতেৰে চুই চাব পাৰিব। আজি আমি ক'ম পৃথিৱীৰ শীৰ্ষ 10টা আটাইতকৈ ধুনীয়া অট্টালিকাৰ বিষয়ে, যিবোৰ চাবলৈ দূৰ দূৰণিৰ পৰা মানুহ আহে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আমাৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু শেষলৈকে আমাৰ সৈতে সংযুক্ত হৈ থাকক। এই শাৰীত 10 নম্বৰত আছে ছিডনীৰ চেণ্ট্ৰেল পাৰ্ক। 2014 চনত মুকলি কৰা ছিডনীৰ চেণ্ট্ৰেল পাৰ্ক হৈছে এক অনন্য সেউজীয়া স্থান। ইয়াৰ সমগ্ৰ গঠনত সেউজীয়াৰ ইমানেই আচৰিত দৃশ্য যে ই যেন গছ-গছনিৰে সজ্জিত এখন জীৱন্ত বাগিচা। ইয়াত 200ৰো অধিক প্ৰকাৰৰ গছ-গছনি আছে, যাৰ বাবে ই এক বিশেষ আকৰ্ষণৰ কেন্দ্ৰবিন্দু। এই শাৰীত 9ম স্থানত আছে নিউয়ৰ্কৰ দ্য এইচ। নিউয়ৰ্ক চহৰত অৱস্থিত এই সমহলীয়া অট্টালিকাৰ ওপৰৰ পৰা চহৰখনৰ দৃশ্য অবিস্মৰণীয়। ইয়াত বুলেট প্ৰুফ চশমা আছে আৰু ইয়াৰ উপৰিও 360 ডিগ্ৰী দৃশ্য আছে, যিটো কৃত্ৰিম বুদ্ধিমত্তাৰ সহায়ত দেখুওৱা হৈছে। এইটো চাবলৈ $36 অৰ্থাৎ প্ৰায় 3000 টকাৰ টিকট ল'ব লাগিব। এই শাৰীত 8 নম্বৰ স্থানত আছে মেৰিনা বে ছেণ্ডছ, ছিংগাপুৰ। 2010 চনত নিৰ্মিত এই হোটেলখন 2561টা কোঠাৰে ছিংগাপুৰৰ আটাইতকৈ বিখ্যাত 5 তাৰকা হোটেল। ইয়াৰ বিশেষত্ব হ'ল 57 মহলাত নিৰ্মিত বিশ্বৰ সৰ্ববৃহৎ ইনফিনিটি পুল, যিয়ে আকাশত সাঁতোৰাৰ দৰে অভিজ্ঞতা প্ৰদান কৰে। এই শাৰীত 7 নম্বৰ স্থানত আছে ছুইডেনৰ টাৰ্নিং টৰ্চ। $22 কোটি ব্যয়েৰে নিৰ্মিত এই ভৱনটোৰ বিশেষত্ব হ'ল ইয়াক 90 ডিগ্ৰীলৈকে বেঁকা কৰা হৈছে। ইয়াক এলুমিনিয়ামৰ ফ্ৰেমেৰে সজাই তোলা হৈছে আৰু ইয়াৰ অনন্য গঠনে ইয়াক আঁতৰাই ৰাখিছে। এই শাৰীত 6 নম্বৰ স্থানত আছে নতুন দিল্লীৰ পদুম মন্দিৰ। নেহেৰু প্লেচৰ ওচৰত অৱস্থিত এই বাহাই পূজাস্থলী পদুম ফুলৰ দৰে আকৃতিৰ বাবে বিখ্যাত। ইয়াত সকলো ধৰ্মৰ পবিত্ৰ শাস্ত্ৰ পাঠ কৰা হয় আৰু ইয়াত 2500 জন লোকে একেলগে বহিব পাৰে আৰু শান্তি অনুভৱ কৰিব পাৰে। 5ম স্থানত আছে ডুবাইৰ বুৰ্জ আল আৰব। বিশ্বৰ একমাত্ৰ 7 তাৰকাযুক্ত হোটেল হিচাপে পৰিচিত এই হোটেলখনত হেলিপেড, ৰয়েল কেৰেজ, 9খন ৰেষ্টুৰেণ্ট আৰু 20লৈ শ্বাটল সেৱাও আছে। একচেটীয়া অনুষ্ঠান আৰু পাৰ্টিৰ বাবেও এই হোটেলখন পৰিচিত। 4ৰ্থ স্থানত আছে ডুবাইৰ ভৱিষ্যতৰ সংগ্ৰহালয়। এই অনন্য ভৱনটো দেখাত পথৰ কাষৰ আকৰ্ষণৰ দৰে, য'ত আপুনি ভৱিষ্যতে 25 বছৰ পিছত হ'বলগীয়া প্ৰযুক্তিগত বিকাশৰ আভাস পাব পাৰে। ইয়াৰ ডিজাইনত আৰবী আখৰেৰে লিখা এটা বাৰ্তা আছে, যিয়ে ইয়াৰ ধাৰণাটোক জীৱন্ত কৰি তুলিছে। এই শাৰীত 3 নম্বৰ স্থানত আছে মালয়েছিয়াৰ মেডেৰকা 118। কুৱালালামপুৰত অৱস্থিত এই 644 মিটাৰ উচ্চতাৰ অট্টালিকাটো মালয়েছিয়াৰ আটাইতকৈ ওখ অট্টালিকা। ইয়াক হীৰাৰ দৰে ডিজাইন কৰা হৈছে আৰু ৰাতি হীৰাৰ দৰে জিলিকি উঠে। দ্বিতীয় স্থানত চীনৰ চাংহাই টাৱাৰ। 632 মিটাৰ উচ্চতাৰ এই টাৱাৰটো বিশ্বৰ 3য় সৰ্বোচ্চ অট্টালিকা। ইয়াৰ গ্লাছ পেনেল স্বাভাৱিক উষ্ণতা বজাই ৰাখে আৰু ইয়াৰ লিফ্ট বিশ্বৰ ভিতৰতে আটাইতকৈ দ্ৰুত। ইয়াত 16,000 লোক একেলগে থাকিব পাৰিব আৰু পাৰ্কিং লটত 1820খন বাহন একেলগে ৰখাব পাৰিব। পৃথিৱীৰ শীৰ্ষ 10টা আটাইতকৈ ধুনীয়া অট্টালিকাৰ শীৰ্ষত আছে বুৰ্জ খালিফা। বিশ্বৰ সৰ্বোচ্চ অট্টালিকা হিচাপে পৰিচিত বুৰ্জ খালিফা 828 মিটাৰ ওখ আৰু ইয়াত 57টা তীব্ৰবেগী লিফ্ট আছে। ইয়াত হোটেল, অফিচ, ৰেষ্টুৰেণ্টৰ দৰে বহুতো সুবিধা আছে আৰু ইয়াক চাবলৈ সমগ্ৰ বিশ্বৰ পৰা মানুহ আহে। যদি ভিডিঅ'টো ভাল লাগিল তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।